নমস্কাৰ মই ভনী গগৈ বৰা আৰু আপোনালোক সকলোকে মোৰ অন্য এটা ব্লগলৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে আৰু এতিয়া প্ৰায় 11:30 বাজিলে আৰু আজি বতৰটো খুব ভাল এইকেইদিন নেৰা নেপেৰা বৰষুণ দিয়াৰ পাছত আজি ৰ'দ দিছে যোৱাকালি ৰ'দ দিছিলে কিন্তু আজি খুব ধুনীয়াকৈ ৰ'দ দিছে আৰু মই কাম বন কৰি মেলি আজৰি হ'লোঁ বৰ্তমান ঘৰত অকলে আছোঁ বেটা স্কুললৈ গ'ল আৰু আজি ৰাতিপুৱা শুই উঠি মনটো খুব ভাল লাগিলে কাৰণটো দেখুৱাই আছোঁ কৈ আছোঁ আৰু আজি মই আপোনালোকক মোৰ ইনডোৰ প্লাণ্ট কিছুমান দেখুৱাম বুলি ভাবিছোঁ বৰ বেছি নাই যিখিনি আছে সেইখিনি আপোনালোকক দেখুৱাম আজি ভিতৰত থকাখিনি দেখুৱাম বাহিৰৰখিনি পাছত দেখুৱাম ৰ'দ দিছে খুব আৰু মোৰ ওচৰতে আছে এইজোপা ৰাবাৰ প্লেণ্ট হয় দেখুৱাই আছোঁ ভালদৰে এইজোপা ৰাবাৰ প্লেণ্ট আৰু এইটোৰ মোৰ ডালটো ভাগি গৈছিলে আৰু ভাগি যোৱাৰ পাছত মই এনেকৈ সম্পূৰ্ণ এৰি যোৱা নাছিলে অকণমান ভাগি গৈছিলে আৰু এনেকৈ কাপোৰেৰে মেৰিয়াই দিলোঁ তাৰপিছত প্ৰায় 3 মাহমানৰ পাছত এনেকৈ নতুনকৈ এটা ডাল ওলালে চাওক অলপ আগতে পানী স্প্ৰে কৰি দিছোঁ যিহেতু গৰম বহুত পৰিছে আৰু এফালে আছে এজোপা জাৰবেৰা য়েল্ল' আৰু এইটো নানুক হৈ ছাইডতে গুজি দিছিলোঁ ধুনীয়াকৈ পৰিছে আৰু কাৰণটো এইটো এতিয়া যে কৈছিলোঁ ৰাতিপুৱাই মনটো খুব ভাল লাগি আছিলে বুলি কাৰণটো এইটো কাৰণ যোৱাকালি এপাহ সম্পূৰ্ণকৈ ফুলিলে কিন্তু এপাহ ফুলা নাছিলে আৰু গ্লেক্সনিয়া হয় নামটো খুব ভাল লাগে মোৰ গ্লেক্সনিয়া ফুলটো তাৰপিছত দুইপাহ ফুলিলে সেইকাৰণে ভাবিলোঁ আপোনালোকক দেখুৱাওঁ আৰু এইজোপাও এপাহে ফুলি আছিলে কালি আজি দুপাহ সম্পূৰ্ণকৈ ফুলিছে সেইকাৰণে মনটো খুব ভাল লাগিলে আৰু এইটো হৈছে বেগনিয়া বগা বেগনিয়া এইটো গ্লেক্সনিয়া ডাবল হয় আৰু প্ৰায় এসপ্তাহমান হ'ল কলিটো এনেদৰে আছে ফুলটো মেলা নাই আৰু আজি দেখিছোঁ এইটো লেৰেলি আছে পাতটো লেৰেলি আছে হয়তো ফুলপাহ নুফুলিব চাগে আৰু এইফালে গেলিছে কেনেকৈ গেলি হৈছে চাওকচোন কি হৈছে কেনেকৈ কি কৰিব লাগিব যদি কোনোবাই জানে ক'বচোন এনেকুৱা হ'লে মনটো আচলতে বেয়া লাগে আৰু এইখিনি হৈছে ইনডোৰ প্লাণ্ট মই এনেকৈ ৰাখিছোঁ আপোনালোকক এটা এটাকৈ ভালকৈ দেখাম এইটো হৈছে জে জে গ্ৰীণ হয় গ্ৰীণ জে জে স্নেক প্লেণ্ট এইটো স্নেক আৰু এইটো হৈছে প্ৰিপ্ৰমিয়া ৰেইনড্ৰপ প্ৰিপ্ৰমিয়া খুব ভাল লাগে পাতখিলা বহুত ডাঙৰ হৈ যায় কিন্তু এতিয়া পাতটো সৰু হৈ আছে যেতিয়া পাতখিলা ডাঙৰ হয় চবলৈ খুব ভাল লাগে আৰু যথেষ্ট ডাঠ হয় পাতটো এতিয়া ডাঠ হোৱা নাই যিহেতু গছজোপা যদি ডাঙৰ হয় তেতিয়া আৰু ডাঠ হ'ব আৰু এইটো এটা ৰাবাৰ প্লেণ্ট হয় এইটো ভেৰিগেটেড আৰু এইটো প্ৰিপ্ৰমিয়া হয় ৰিংকলছ প্ৰিপ্ৰমিয়া এইকেইটা যদি আপোনালোকে কোনোবাই ল'ব বিচাৰে মোৰ পৰা তো ল'ব পাৰে মই ফুল চেলো কৰোঁ যদি ল'ব বিচাৰে জনাব আৰু স্নেক প্লেণ্ট এইটো এটা স্নেক প্লেণ্ট হয় আৰু এইটো হৈছে ষ্টীল পথোচ এইটো মানি প্লেণ্ট আৰু এইবিলাক এগ্ল'নিমা আৰু এইটো গ্ৰীণ জেজ এগ্ল'নিমা লিপষ্টিক এগ্ল'নিমা আৰু এনেকৈ আছে এইখিনি এইটো এটা এগ্ল'নিমা এইটো এটা এগ্ল'নিমা গৈ আৰু এইটো লেমন ফিলোড্ৰেনডম হয় এইখিনি আৰু এইটো পোকে খাই দিছিলে কলিটো হৈ থাকোঁতে পোকে খাই দিছিলে আৰু পিছত এনেকৈ ফুটা ফুটা হৈ গ'ল চাওক আৰু বাহিৰত আছে বাহিৰত যিহেতু বহুত ৰ'দ দি আছে বাহিৰৰখিনি মই আপোনালোকক পাছত দেখাম এইটো ফিটনীয়া হয় খুব মৰম লাগে কিন্তু বৰ শ্ল' পতকৈ নাবাঢ়ে আৰু এইফালে এইটো আছে পিংক লেডি খুব ধুনীয়া হৈ আছে পিংক হৈ গৈছে
আৰু এফালে ভিতৰত আছে ইটো ইংলিছ আইভি এটো খুব ভাল লাগে আৰু আৰু এখিনি হৈছিলে মোৰ ইনডোৰ প্লান্ট আৰু বাহিৰত আছে কিছমান হেখিনি পিছত দেখাম আপোনালোকক আৰু এতিয়া মই কি কি কৰো আপোনালোকক দেখুৱাই থাকিম চাই থাকিব এতিয়া দুপৰিয়াৰ খোৱাৰ জাজুকৰ কৰি আৰু তাৰ আগতে কিবা এটা বনাম বুলি ভাবিছো গুৰ কাৰণে তাৰ গাটো একেবাৰে ভাল নহয় মনটো বেয়া আৰু দেউতাকে আজি কৈছে স্কুলত থবলৈ যাওঁতে ইবলে খুব আমনে কৰিছে স্কুলত নহমা বুলি কৈছে কান্দিছে তো স্কুলৰ পৰা অহাৰ পিছত তাৰ মনটো ভাল লাগি যাব মই বনা কেক খাই খুব ভাল পাই আৰু কেক বনাবৰ কাৰণে মই লৈছো এক কাপ চেনি আৰু এক কাপ ময়দা আৰু ৰিফাইন লৈছো ৰিফাইন একে কাপৰ জোখৰে ল'ব আপোনালোকে যিটো কাপৰে আপোনালোকে ময়দা লৈছে সেইটো কাপৰে ৰিফাইনো ল'ব আৰু চেনিও সেইটো কাপৰ জোখৰে ল'ব মই লৈছো ডিম দুটা আৰু ইলাচি দুটা লৈছো আৰু ইয়াৰ বেকিং পাউডাৰ আৰু ইয়াৰ গাখীৰ আৰু এতিয়া মই চেনিখিনি গুড়ি কৰি ল'ম মিক্সাৰত গোটেইখিনি বস্তু ভালদৰে মিলাই বেটাৰটো মই এনেদৰে বনাই ল'লোঁ আৰু এতিয়া কেকটো মই চচপেনত বনাম আজিৰ দুপৰীয়া ভাত সাজ একেবাৰে চিম্পল ৰঙালাও আলু ভাজি বনাম দালি দালি মই এনেদৰে তিয়াই ৰাখোঁ এনেদৰে তিয়াই ৰাখিলে সিজিবলৈ বৰ বেছি সময় নালাগে আৰু তিতাকেৰেলাৰ ফ্ৰাই আজি মোৰ দুপৰীয়াৰ থালিখনত আছে নগা টেঙাৰ আচাৰ তিতাকেৰেলা ফ্ৰাই ৰঙালাও আলু ভাজি পাপৰ আৰু এইফালে দালি ভাত পানী খাই বৈ শুই গ'লোঁ আৰু এতিয়া উঠিলোঁ উঠি পিনি এতিয়া ভাবিছোঁ যে স্কিনৰ অকণমান কেয়াৰ কৰা যাওক স্কিনটো যথেষ্ট অইলি হৈ গৈছে এতিয়াতো গৰম লাহে লাহে বেছি হৈ আহিব আৰু এলোভেৰা স্কিনৰ কাৰণে যথেষ্ট ভাল হয় ঘৰতে আছে চিঙি আনোগৈ